সকলোকে স্বাগতম জানাই। আজি মই ৰাজশ্ৰীয়ে লৈ আহিছোঁ এটা মিনি ব্লগকে। আজি ৰাতিপুৱা ব্ৰেকফাষ্টত খাবলৈ মন গ'ল খুদা চাপৰি পিঠা নহ'লে ভুৰভুৰীয়া পিঠা। আমি খুদা চাপৰি পিঠা বুলিও কওঁ, ভুৰভুৰীয়া পিঠা বুলিও কওঁ। আৰু এনেকুৱা পাতল পাতল ধুনীয়া পিঠা কৰি খাবলৈ হ'লে আমি যদি পিঠাগুড়িখিনি আগতে নিমখেদি সানি লগতে যদি অকণমান তেল বা ৰিফাইন অকণমান দি পেলাই ধুনীয়াকৈ আমি পেষ্টটো ৰেডি কৰোঁ, পেষ্টটো ঠিক কৰোঁ, তেতিয়াহ'লে এনেকুৱা ধুনীয়া কোমল কোমল খোলা চাপৰি পিঠা খাবলৈ পাব। আৰু সেই মই আজি দেখুৱাইছোঁ, সকলোৱেতো বনাব জানেই, তথাপিতো এয়া লগতে কৰিছোঁ এনেকুৱা কাপ পিঠা বা ভাপত দিয়া পিঠা মই কৰিছোঁ গুড় দি। আৰু আজি এনেকৈ কৰিয়েই আমাৰ ব্ৰেকফাষ্টটো ৰেডি কৰিছোঁ। আৰু কেতিয়াবা এনেকুৱাকৈও খাবলৈ মন যায়, সদায়নো ৰুটি ভাজি বা তৰকাৰী খাই খাই আমনিও লাগে, তেতিয়া ঘৰতে থকা যদি থাকে পিঠাগুড়ি, মই ভোগালী পিঠাগুড়িকেই লৈছিলোঁ শুকান পিঠাগুড়িটো। আৰু সেয়া পিঠা অকণমান কুহুমীয়া পানীয়ে দি গুলি তাতে অকণমান নিমখ দিছিলোঁ আৰু লগতে অকণমান ৰিফাইন দি পেলাই মই ধুনীয়াকৈ পিঠাগুড়িখিনি মিক্স কৰি ৰাখি থৈছিলোঁ। আৰু লগতে সকলোৱেতো বনাব জানেই, সেইধৰণেকেই মই তাৱাতে পিঠাখিনি ৰেডি কৰিছিলোঁ। লগতে কাপ পিঠা বা ভাপত দিয়া পিঠাও সকলোৱে কৰিব জানে, কিন্তু মই কৰিছিলোঁ অকণ অকণ গুড় দি পেলাই কৰিছিলোঁ। যিহেতু আমাৰ কাৰণে সকলোখিনি ঠিক নহয়, গতিকে কমকেই গুড় দি বনাইছিলোঁ। আৰু এতিয়া হৈছে দুপৰীয়া সময়, আৰু যিহে গৰম পৰিছে, এনেকুৱা গৰমত এনেকৈ যদি অকণমান তৰমুজ খাবলৈ পাওঁ তেতিয়াতো কিমান ভাল লাগে, গতিকে অলপ তৰমুজ আছিলে, সেয়ে ভাবিলোঁ জুচ কৰি নাখাওঁ, এনেকৈয়ে অকণ চকল চকলকৈ কাটিছোঁ, লগতে অকণমান ক'লা নিমখ ছটিয়াই পেলাই তৰমুজখিনি খাই দুপৰীয়া সময়খিনি পাৰ কৰিলোঁ। তাৰপাছতে আহি গ'ল দুপৰীয়া ভাত বনোৱাৰ সময়, আৰু মই আজি এয়া কৰি আছোঁ। সাধাৰণতে মানুহে কাবুলী বুটৰ লগত কৰে, ৰাজমাৰ লগত কৰে, আজি মই কৰিছোঁ মটৰ আৰু দেচি বুটেদি অকণমান ঘুগনি কৰিছোঁ। লগতে পনীৰ আছিলে, পনীৰখিনিও ডাঙৰ ডাঙৰকৈ কাটি এনেকৈ এখন পনীৰৰ তৰকাৰী কৰিছোঁ। আৰু আপোনালোকে যদি খোৱা নাই, কেতিয়াবা এনেকৈও কৰি খাবচোন, সদায় খোৱাৰ নিচিনাকৈ নাখায়, যদি অকণমান মটৰ আৰু দেচি বুটো লৈ পেলাই মিক্স কৰি অকণমান এটুকুৰা দুটুকুৰা আলুও দিব পাৰে। মই অকণমান পনীৰ দেচি বুট আৰু মটৰ দি কৰা, আৰু লগতে দিছোঁ বিলাহী, আৰু এনেকৈ কৰিয়ে এখন পনীৰৰে তৰকাৰী কৰিছিলোঁ দুপৰীয়া ভাত সাজৰ কাৰণে। আৰু এয়া দেখুৱাইছোঁ, খুব ধুনীয়াও হৈছে দেখিবৰ কাৰণে আৰু খাবলৈ খুবেই টেষ্টি হৈছিলে। আপোনালোকেও কেতিয়াবা এনেকৈ বনাই চাব। আৰু লগতে আমি যিহেতু বেছিকৈ পনীৰ নাখাওঁ, পনীৰ আমি খাব নোৱাৰোঁ, গতিকে অলপমান দুচকলমান বেঙেনাও ভাজিছিলোঁ ভাতৰ লগত খাবলৈ। আৰু তেনেকেই দুপৰীয়া সাজ আমাৰ হৈ গ'ল। আৰু এতিয়া আহিছোঁ দেখুৱাবৰ কাৰণে মোৰ কি হ'ল। ইয়াতে আছিলে মোৰ মানি প্লাণ্টজোপা, আৰু মানি প্লাণ্টজোপা মই অকণমান ছাপৰ্ট দিবৰ কাৰণে মই বিচাৰিছিলোঁ, আৰু তাৰ কাৰণে মই দি দিছিলোঁ। মোৰ এনেকুৱা কাঠৰ লাঠি বা বাঁহৰ লাঠি নাছিলে, মোৰ আছিলে এনেকুৱা লাইটৰে পুৰণা লাইটৰ পাইপ আছিলে, সেই পাইপেদি মই এনেকৈ কৰি পেলাই ইয়াতে ছাপৰ্ট দি পেলাই মই ৰাখি থৈছিলোঁ। আৰু মানি প্লেণ্টৰ বগাই বগাইকৈ বহুত ফালেও হৈ গ'লগৈ, কিন্তু তাৰে মই যিটো ছাপৰ্টৰ কাৰণে ৰাখি থৈছিলোঁ লাইটৰ পাইপটো, সেই পাইপৰ ভিতৰেদি মই গম নোপোৱাকৈ এনেকৈ ওলাই আহিলে। আৰু কেইদিনমান আগতে দেখিছোঁ এনেকৈ বোকাই ওলাই আহিছে ওপৰলৈকে, গতিকে কি কৰিলে ভাল হ'ব মই তাকে ভাবি পোৱা নাই। আজি মই চেষ্টা এটা কৰিছোঁ, কেনেবাকৈ যদি এইখিনি অকণমান মিহিকৈ কাটিও দিব পাৰোঁ তেনেকৈ কৰিয়ে দিম বুলি ভাবিছোঁ, গছজোপাই অকণমান ভালকৈ হ'ব কাৰণে। গতিকে আজি ভাবিলোঁ মোৰ ভিডিঅ'টোৰ মাজতে মোৰ মানি প্লাণ্টজোপানো কেনেকুৱা হৈছে তাকো দেখুৱালোঁ। আৰু লগতে ৰাতিৰ অকণ অকণ পনীৰ আছিলে, ল'ৰাটোৰ পনীৰ খুবেই প্ৰিয়, গতিকে লেচেৰাৰ লগতে পনীৰ দুপিচমান দি পেলাই এনেকৈ ভাত সাজ কৰিছোঁ। লগতে দিছোঁ বিট কেইচকলমান, আৰু দাইলত দিছোঁ ভেন্দি, সকলোৱে খাই নিশ্চয় ভালেই পায়। আৰু এনেকৈ কৰি মোৰ আজি মিনি ব্লগটো ইয়াতে সামৰণি।